নমস্কাৰ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আছাম জি কে চেনেলৰ অন্য এটা ভিডিঅ'লৈ আজিৰ ভিডিঅ'টোত আগন্তক হ'বলগীয়া এ ডি আৰ গ্ৰেট থ্ৰী এণ্ড গ্ৰেট ফ'ৰ আৰু আছাম পুলিচ এ বি বি একজামৰ বাবে সহায় হোৱাকৈ কেইটামান গুৰুত্বপূৰ্ণ প্রশ্নোত্তৰ লৈ আহিছোঁ গতিকে বলকচোন আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আজিৰ প্ৰথম প্ৰশ্নটো হ'ল ভাৰতৰ প্ৰথমগৰাকী মহিলা শাসক কোন অপশ্যন দিছে ৰাণী লক্ষ্মী বাই ৰেজিয়া চুলতানা জিজাবাই আৰু চানমি বি ইয়াৰ শুদ্ধ এন্সাৰটো হ'ল অপশ্যন নম্বৰ খ ৰেজিয়া চুলতানা ভাৰতৰ প্ৰথমগৰাকী মহিলা শাসক আছিল ৰেজিয়া চুলতানা ইয়াৰ পিছৰ প্ৰশ্ন ভাৰতৰ নোপলিয়ন বুলি কাক কোৱা হয় অপশ্যন হৈছে চন্দ্ৰগুপ্ত দ্বিতীয় স্কন্দগুপ্ত সমুদ্ৰগুপ্ত আৰু প্ৰথম চন্দ্ৰগুপ্ত ইয়াৰ শুদ্ধ এঞ্চাৰটো হ'ল অপশ্যন গ সমুদ্ৰগুপ্ত ভাৰতৰ নোপলিয়ন বুলি সমুদ্ৰগুপ্তক কোৱা হয় পিছৰ প্ৰশ্ন তলৰ কোনবিধ দাণ্ডি যাত্ৰাৰ লগত জড়িত অপশ্যন হৈছে পানী নিমখ চেনি আৰু গাখীৰ ইয়াৰ শুদ্ধ এঞ্চাৰটো হ'ল অপশ্যন নম্বৰ খ নিমখ নিমখ দাণ্ডি যাত্ৰাৰ লগত জড়িত ইয়াৰ পিছৰ প্ৰশ্নটি হ'ল চিপাহী বিদ্ৰোহৰ তাৎক্ষণিক কাৰণৰ লগত জড়িত ব্যক্তিগৰাকী কোন অপশ্যন আছে ভগত সিং মঙ্গল পাণ্ডে খুদিৰাম বসু আৰু শোকৰাম ইয়াৰ শুদ্ধ এঞ্চাৰটো হ'ল অপশ্যন নম্বৰ খ মঙল পাণ্ডে চিপাহী বিদ্ৰোহৰ তাৎক্ষণিক কাৰণৰ লগত জড়িত ব্যক্তিগৰাকী মঙ্গল পাণ্ডে পিছৰ প্ৰশ্ন জালিৱান ৱালাবাগৰ হত্যাকাণ্ড ক'ত হৈছিল অপশ্যন হৈছে অমৃতসৰ নাগপুৰ চণ্ডীগড় আৰু কলকাতা ইয়াৰে শুদ্ধ এন্সাটো হ'ল অপশ্যন নম্বৰ ক অমৃতৰ জালিৱান ৱালাবাগৰ হত্যাকাণ্ড অমৃতহৰত হৈছিল জালিৱান ৱালাবাগৰ হত্যাকাণ্ড হৈছিল ঊনৈছশ ঊনৈছ চনত গতিকে মনত ৰাখিব ইয়াৰ পিছৰ প্ৰশ্নটি হ'ল কনিষ্ক কোন বংশৰ এজন শ্ৰেষ্ঠ ৰজা আছিল অপশ্যন হৈছে চোলা চালিক্য কোষাণ আৰু পল্লৱ ইয়াৰ শুদ্ধ এঞ্চাৰটো হ'ল অপশ্যন নম্বৰ ঘ কোখান কনিষ্ক খোখান বংশৰ এজন শ্ৰেষ্ঠ ৰজা আছিল ইয়াৰ পিছৰ প্ৰশ্ন গৌতম বুদ্ধৰ জন্ম ক'ত হৈছিল অপশ্যন হৈছে হাৰনাথ লাহুৰ ৰোহাছ আৰু লুম্বিনী ইয়াৰে শুদ্ধ এঞ্চাৰটো হ'ল অপশ্যন নম্বৰ ঘ লুম্বিনী গৌতম বুদ্ধৰ জন্ম হৈছিল লুম্বিনীত ইয়াৰ পিছৰ প্ৰশ্ন কোনগৰাকী মোগল সম্ৰাটে তাজমহল সাজিছিল অপশ্যন হৈছে ঔৰংজেব হুমায়ুন শ্বাহজাহান আৰু আকবৰ ইয়াৰ শুদ্ধ এঞ্চাৰটো হ'ল অপশ্যন নম্বৰ ক শ্বাহজাহান শ্বাহজাহানে তাজমহল সাজিছিল ইয়াৰ পিছৰ প্ৰশ্ন শ্বেৰচাচূৰীৰ দুৰ্গ ক'ত অৱস্থিত অপশ্যন হৈছে আগ্ৰা সহস্ৰম লাহোৰ আৰু ৰুজ ইয়াৰ শুদ্ধ এঞ্চাৰটো হ'ল অপশ্যন নম্বৰ খ সহস্ৰম শ্বেৰচাচুৰীৰ দুৰ্গ সহশ্ৰমত অৱস্থিত ইয়াৰ পিছৰ প্ৰশ্ন মহিংগানাৰু আৰু সৰব্পাকত অৱস্থিত অপশ্যন হৈছে আফগানিস্তান পাকিস্তান ভাৰত আৰু বাংলাদেশ ইয়াৰ শুদ্ধ এঞ্চাটো হ'ল অপশ্যন নম্বৰ খ পাকিস্তান মহেংগেদাৰু আৰু হৰপ্পা পাকিস্তানত অৱস্থিত ইয়াৰ পিছৰ প্ৰশ্নটি হ'ল পৃথিৱী পৰিভ্ৰমণ কৰা প্ৰথমগৰাকী ব্যক্তি কোন অপশ্যন হৈছে মেঘেলান ভাস্কোডাগামা আমোণ চেন আৰু মিহিৰ চেন ইয়াৰ শুদ্ধ এঞ্চাটো হ'ল অপশ্যন নম্বৰ ক মেগেলান পৃথিৱী পৰিভ্ৰমণ কৰা প্ৰথমগৰাকী ব্যক্তি আছিল মেগেলান ইয়াৰ পিছৰ প্ৰশ্ন পুৰণিকালত দিল্লীক কি নামেৰে জনা গৈছিল অপশ্যন হৈছে গয়া ইন্দ্ৰপ্ৰস্থ অযোধ্যা আৰু পাতলীপুত্ৰ ইয়াৰ শুদ্ধ ইঞ্চাটো হ'ল অপশ্যন নম্বৰ খ ইন্দ্ৰপ্ৰস্থ পুৰণিকালত দিল্লীক ইন্দ্ৰপ্ৰস্থ নামেৰে জনা গৈছিল ইয়াৰ পিছৰ প্ৰশ্ন কিমান চনত ভাৰতবৰ্ষত স্কাউট আৰু গাইড বাহিনী গঠন কৰা হৈছিল অপশ্যন আছে ঊনৈছশ পঞ্চাছ চনত ঊনৈছশ একাৱন্ন চনত ঊনৈছশ সাতচল্লিছ চনত আৰু ঊনৈছশ ঊনপঞ্চাছ চনত ইয়াৰ শুদ্ধ ইঞ্চাটো হ'ল অপশ্যন নম্বৰ ক ঊনৈছশ পঞ্চাছ চনত ঊনৈছশ পঞ্চাছ চনত ভাৰতবৰ্ষত স্কাউট আৰু গাইড বাহিনী গঠন কৰা হৈছিল ইয়াৰ পিছৰ প্ৰশ্ন তালিকটৰ যুদ্ধ কাৰকাৰ মাজত হৈছিল অপশ্যন হৈছে মাৰাঠা আৰু ব্ৰিটিছ মোগল আৰু চেৰচাচুৰী ব্ৰিটিছ আৰু ফ্ৰান্স বিজাপুৰ আৰু বিজয়নগৰ ইয়াৰ শুদ্ধ ইঞ্চাটো হ'ল অপশ্যন নম্বৰ গ ব্ৰিটিছ আৰু ফ্ৰান্স তালিকটৰ যুদ্ধ ব্ৰিটিছ আৰু ফ্ৰান্সৰ মাজত হৈছিল আৰু তালিকটৰ যুদ্ধ হৈছিল তেইছ জানুৱাৰী পোন্ধৰশ পয়ষষ্ঠি চনত ইয়াৰ পিছৰ প্ৰশ্ন তৰাইনৰ দ্বিতীয় যুদ্ধ কাৰকাৰ মাজত হৈছিল অপশ্যন আছে মহম্মদ গুড়ি আৰু ৰাণা প্ৰতাপ সিংহৰ মাজত ৰাণা প্ৰতাপ আৰু পৃথিৱীৰাজ চৌহানৰ মাজত মীৰ কাছিম আৰু পৃথ্বীৰাজ চৌহানৰ মাজত মহম্মদ গুড়ি আৰু পৃথ্বীৰাজ চৌহানৰ মাজত ইয়াৰ শুদ্ধ এন্সাৰটো হ'ল অপশ্যন নম্বৰ ঘ মহম্মদ ঘুৰি আৰু পৃথ্বীৰাজ চৌহানৰ মাজত তৰাইনৰ দ্বিতীয় যুদ্ধ হৈছিল তৰাইনৰ প্ৰথম যুদ্ধ হৈছিল এঘাৰশ একানব্বৈ চনত আৰু দ্বিতীয় যুদ্ধ হৈছিল এঘাৰশ বিৰান্নব্বৈ চনত গতিকে মনত ৰাখিব ইয়াৰ পিছৰ প্ৰশ্ন মহাত্মা গান্ধীয়ে তেওঁৰ উত্তৰাধিকাৰী হিচাপে কাক বিবেচনা কৰিছিল অপশ্যন হৈছে সুভাষ চন্দ্ৰ বসু চি ৰাজগোপালচাৰী ইন্দিৰা গান্ধী আৰু জৱাহৰলাল নেহেৰু ইয়াৰ শুদ্ধ এন্সাৰটো হ'ল অপশ্যন নম্বৰ ঘ জৱাহৰলাল নেহৰু মহাত্মা গান্ধীয়ে তেওঁৰ উত্তৰাধিকাৰী হিচাপে জৱাহৰলাল নেহেৰুক বিবেচনা কৰিছিল ইয়াৰ পিছৰ প্ৰশ্ন তিনিওখন ঘূৰণীয়া মেচমেলত উপস্থিত থকা ব্যক্তিগৰাকী কোন অপশ্যন হৈছে মহম্মদ আলী ডক্টৰ বি আৰ আম্বেদকাৰ মহাত্মা গান্ধী আৰু জৱাহৰলাল নেহৰু ইয়াৰ সূদে যাতু হ'ল অপশ্যন খক্তৰ বি আৰ আম্বেদকাৰ তিনিওখন ঘূৰণীয়া মেচনেলত উপস্থিত থকা ব্যক্তিগৰাকী আছিল ডক্টৰ বি আৰ আম্বেদকাৰ ইয়াৰ পিছৰ প্ৰশ্ন ভাৰতীয় জাতীয় কংগ্ৰেছৰ প্ৰথম অধিৱেশন কেতিয়া বহিছিল অপশ্যন হৈছে পঁচিছ ডিচেম্বৰ ওঠৰশ পঁচাশী সাতাইছ ডিচেম্বৰ ওঠৰশ পঁচাশী একত্ৰিছ ডিচেম্বৰ ওঠৰশ পঁচাশী আৰু আঠাইছ ডিচেম্বৰ ওঠৰশ পঁচাশী ইয়াৰে শুদ্ধ এন্সাৰটো হ'ল অপশ্যন খ সাতাইছ ডিচেম্বৰ ওঠৰশ পঁচাশী চনত ভাৰতীয় জাতীয় কংগ্ৰেছৰ প্ৰথম অধিৱেশন বহিছিল ইয়াৰ পিছৰ প্ৰশ্নটি হ'ল ভাৰতীয় জাতীয় কংগ্ৰেছৰ প্ৰথম সভাপতি কোন আছিল অপশ্যন হৈছে মহাত্মা গান্ধী উমেশ চন্দ্ৰ বেনাৰ্জী এ অ' হেম আৰু এটাও নহয় ইয়াৰে শুদ্ধ এঞ্চাৰটো হ'ল অপশ্যন নম্বৰ খ উমেশ চন্দ্ৰ বেনাৰ্জী ভাৰতীয় জাতীয় কংগ্ৰেছৰ প্ৰথম সভাপতি আছিল উমেশ চন্দ্ৰ বেনাৰ্জী ইয়াৰ পিছৰ প্ৰশ্ন ভাৰতীয় জাতীয় কংগ্ৰেছৰ প্ৰথম অধিৱেশন ক'ত বহিছিল অপশ্যন আছে মুম্বাই কলকাতা মাদ্ৰাছ বা চেন্নাই দিল্লী ইয়াৰ শুদ্ধ এন্সাৰটো হ'ল অপশ্যন নম্বৰ খ বোম্বাই বা মুম্বাই ভাৰতীয় জাতীয় কংগ্ৰেছৰ প্ৰথম অধিৱেশন মুম্বাইত বহিছিল পিছৰ প্ৰশ্ন মহাত্মা গান্ধীৰ জন্ম কেতিয়া হৈছিল অপশ্যন আছে দুই অক্টোবৰ ওঠৰশ ঊনআশী দুই অক্টোবৰ ওঠৰশ ঊনসত্তৰ দুই অক্টোবৰ ওঠৰশ সাতষষ্ঠি আৰু দুই অক্টোবৰ ওঠৰশ ছিয়ানব্বৈ ইয়াৰে সুদে এনচাৰটো হ'ল অপশ্যন ক দুই অক্টোবৰ ওঠৰশ ঊনআশী চনত মহাত্মা গান্ধীৰ জন্ম হৈছিল ইয়াৰ পিছৰ প্ৰশ্ন মহাত্মা গান্ধীয়ে ভাৰতীয় জাতীয় আন্দোলনৰ নেতৃত্ব কেতিয়া গ্ৰহণ কৰিছিল অপশ্যন হৈছে ঊনৈছশ ষোল্ল চনত ঊনৈছশ সোতৰ চনত ঊনৈছশ ওঠৰ চনত আৰু ঊনৈছশ পোন্ধৰ চনত ইয়াৰ শুদ্ধ ইঞ্চাটো হ'ল অপশ্যন নম্বৰ গ ঊনৈছশ ওঠৰ চনত মহাত্মা গান্ধীয়ে ভাৰতীয় জাতীয় আন্দোলনৰ নেতৃত্ব ঊনৈছশ ওঠৰ চনত গ্ৰহণ কৰিছিল ইয়াৰ পিছৰ প্ৰশ্ন দিল্লী চলো শ্লোগানটো কাৰ অপশ্যন হৈছে সুভাষ চন্দ্ৰ বসু বাল গংগাধৰ তিলক মহাত্মা গান্ধী আৰু জৱাহৰলাল নেহৰু ইয়াৰ শুদ্ধ ইঞ্চাটো হ'ল অপশ্যন নম্বৰ ক সুভাষ চন্দ্ৰ বসু দিল্লী চলোঁ শ্লোগানটো সুভাষ চন্দ্ৰ বসুৰ ইয়াৰ পিছৰ প্ৰশ্ন ভাৰতীয় আন্দোলনৰ মূল নেতা কোন আছিল অপশ্যন হৈছে জৱাহৰলাল নেহৰু সুভাষ চন্দ্ৰ বসু লালা লাজপত ৰয় আৰু মহাত্মা গান্ধী ইয়াৰে সুদেঘ যাদু হ'ল অপশ্যন নম্বৰ ঘ মহাত্মা গান্ধী ভাৰতীয় আন্দোলনৰ মূল নেতা আছিল মহাত্মা গান্ধী ইয়াৰ পিছৰ প্ৰশ্নটি হ'ল ভাৰত ত্যাগ আন্দোলন কিমান চনত হৈছিল অপশ্যন হৈছে ঊনৈছশ একচল্লিছ চনত ঊনৈছশ বিয়াল্লিছ চনত ঊনৈছশ তিৰাল্লিছ চনত আৰু ঊনৈছশ চৌৰাল্লিছ চনত ইয়াৰ শুদ্ধ এঞ্চাৰটো হ'ল অপশ্যন নম্বৰ শ ঊনৈছশ বিয়াল্লিছ চনত ভাৰত ত্যাগ আন্দোলন ঊনৈছশ বিয়াল্লিছ চনত হৈছিল ইয়াৰ পিছৰ প্ৰশ্ন ভাৰতে কেতিয়া স্বাধীনতা লাভ কৰে অপশ্যন আছে দুই অক্টোবৰ ঊনৈছশ সাতচল্লিছ ছাব্বিছ জানুৱাৰী ঊনৈছশ পঞ্চাছ পোন্ধৰ আগষ্ট ঊনৈছশ সাতচল্লিছ আৰু পোন্ধৰ আগষ্ট ঊনৈছশ পঞ্চাছ ইয়াৰে শুদ্ধ ইঞ্চাৰটো হ'ল অপশ্যন নম্বৰ গ পোন্ধৰ আগষ্ট ঊনৈছশ সাতচল্লিছ চনত ভাৰতে স্বাধীনতা লাভ কৰে পোন্ধৰ আগষ্ট ঊনৈছশ সাতচল্লিছ চনত পিছৰ প্ৰশ্ন কিমান চনত বংগ বিভাজন হৈছিল অপশ্যন আছে ঊনৈছশ পাঁচ চনত ঊনৈছশ ছয় চনত ঊনৈছশ ন চনত আৰু ঊনৈছশ তিনি চনত ইয়াৰ শুদ্ধ এন্সাৰটো হ'ল অপশ্যন নম্বৰ ক ঊনৈছশ পাঁচ চনত ঊনৈছশ পাঁচ চনত বংগ বিভাজন হৈছিল ইয়াৰ পিছৰ প্ৰশ্ন ঊনৈছশ সাতচল্লিছ চনত ভাৰতে স্বাধীনতা লাভ কৰাৰ সময়ত জাতীয় কংগ্ৰেছৰ সভাপতি কোন আছিল অপশ্যন আছে মহাত্মা গান্ধী জৱাহৰলাল নেহৰু সুভাষ চন্দ্ৰ বসু আৰু জে ভি কৃপাণলী ইয়াৰ শুদ্ধ ইঞ্চাৰটো হ'ল অপশ্যন নম্বৰ খ জৱাহৰলাল নেহৰু ঊনৈছশ আঠচল্লিছ চনত ভাৰতে স্বাধীনতা লাভ কৰাৰ সময়ত জাতীয় কংগ্ৰেছৰ সভাপতি আছিল জৱাহৰলাল নেহৰু ইয়াৰ পিছৰ প্ৰশ্ন ভাৰতৰ ৰাজপথ নিৰ্মাণৰ সূচনা কৰা প্ৰথম ব্ৰিটিছ গভৰ্ণৰ জেনেৰেলজনৰ নাম কি অপশ্যন হৈছে লৰ্ড কেনিক লৰ্ড কৰ্ণৱালিছ লৰ্ড ডেল হাউচি আৰু লৰ্ড আৰৱেইন ইয়াৰ শুদ্ধ এন্সাৰটো হ'ল অপশ্যন নম্বৰ গ লৰ্ড ডেল হাউচে ভাৰতৰ ৰাজপথ নিৰ্মাণৰ সূচনা কৰা প্ৰথম ব্ৰিটিছ গভৰ্ণৰ জেনেৰেলজনৰ নাম হ'ল লৰ্ড ডেল হাউচে আজিৰ ভিডিঅ'টিৰ একেবাৰে শেষৰ প্ৰশ্ন লালালাসপৰ ৰয়ে ৰচনা কৰা গ্ৰন্থখনৰ নাম কি অপশ্যন হৈছে ইণ্ডিয়া ডিভাইডেড মাডাৰ ইণ্ডিয়া আনহেপী ইণ্ডিয়া আৰু হেপী ইণ্ডিয়া ইয়াৰ শুদ্ধ এন্সাৰটো হ'ল অপশ্যন নম্বৰ গ আনহেপী ইণ্ডিয়া লালালাজপৰ ৰয়ে ৰচনা কৰা গ্ৰন্থখনৰ নাম হ'ল আনহেপী ইণ্ডিয়া আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে প্লিজ লাইক এণ্ড শ্বেয়াৰ কৰি দিব আৰু আগলৈ ইম্পৰ্টেণ্ট ভিডিঅ' মই পাই থাকিবৰ কাৰণে যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা নাই অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব